মোবাইলত আহিল বিদ্যুতৰ বিল। বিদ্যুতৰ বিল লেখি স্তম্ভিত গৃহস্থ। এমাহৰ বিল আহিল 13 লাখ টকা। এফালে প্ৰখৰ ৰদে দহিছে ৰাজ্যবাসীক, আনফালে বিদ্যুতৰ লুকাভাকুৱে জুৰুলা কৰিছে সৰ্বসাধাৰণক। তাৰ মাজতে বিদ্যুতৰ অভাৱনীয় মাচুল বৃদ্ধিয়ে কুঙা কৰি তুলিছে খাটি খোৱা সৰ্বসাধাৰণ লোকক। এইবাৰ মহানগৰীৰ এটি পৰিয়ালৰ বিদ্যুতৰ বিলে চকু কপালত তুলিছে। মহানগৰীৰ বামনি মৈদামৰ আকাশী নগৰৰ ৰয়ছুদ্দিন আহমেদ নামৰ ব্যক্তিজনলৈ এমাহৰ বিদ্যুতৰ বিল আহিল 13,04,208 টকা। কিন্তু ইয়াৰ পূৰ্বে প্ৰতিমাহে 1200ৰ পৰা 1700 টকাহে বিল আহিছিল। প্ৰতিমাহে নিয়মীয়াকৈ বিদ্যুতৰ মাচুল আদায় দিয়াৰ পিছতো যোৱা 1 জুন তাৰিখে ৰয়ছুদ্দিন আহমেদৰ নামত এমাহৰ বাবে 13 লাখ টকা বিল প্ৰেৰণ কৰে APDCL-এ। বিদ্যুতৰ বিল লেখি হতবাক হৈছে ৰয়ছুদ্দিন আহমেদৰ পৰিয়াল। এই বৃহৎ পৰিমাণৰ ধন কেনেকৈ পৰিশোধ কৰিব ইয়াক লৈ এতিয়া বিপাঙত পৰিছে ৰয়ছুদ্দিন আহমেদ। ৰাতিপুৱা 4টামান বজাত নামাজ পঢ়ি উঠি মোবাইলটো চাৰ্জত দিওঁ। চাৰ্জত দি সদায় মোবাইল খোলা থাকে মোৰ। তাৰপিছত 7টামান বজাত উঠি মোবাইলটো চালে মোবাইলত কোনোবাই ফোন কৰিব পাৰে কিবা কাৰণত। আজিকালি অসুখ বিসুখ হৈ থাকে, হঠাৎ ফোন কৰিব পাৰে। চাওঁ যে মোবাইলে মেছেজটো পালোঁ, পাই মই ল'ৰাক দেখালোঁ, বাবাটো চাওঁছোঁ 13 লাখ না 13,000 চাওঁছোঁ, তো গণি ফেলে ফিগাৰটো চাওঁচোন। ল'ৰাটো আহি ক'লে বাবাটো 13 লাখ দুশ 13,04,208 টকা আছে ইলেক্ট্ৰিক বিল ইমান। মইতো প্ৰত্যেক মাহতে ৰেগুলাৰ পে'মেণ্ট কৰি থাকোঁ, ডেটমতে পে'মেণ্ট কৰোঁ, মোবাইলতে পে'মেণ্ট কৰোঁ। আৰু মোৰ মোবাইলটো বুঢ়া মোবাইল, ল'ৰা মোবাইলতে মই পে'মেণ্ট কৰোঁ ATM দি পেলাই। ইমানটো বিল আহিব নালাগে, নাই নাই নাই, কোনো এৰিয়া নাই মোৰ, কোনো ৰেগুলাৰ পে'মেণ্ট কৰোঁ, কোনো এৰিয়া নাই মোৰ। এনেকুৱা এক মাহৰ বিল এনেই 1600-1200 এনে ভিতৰত 1800 এনে ভিতৰত থাকে আৰু বিলখন প্ৰত্যেক মাহিলে। যোৱা মাহত 1713 টকা 1713 টকা 25 তাৰিখে পে'মেণ্ট কৰিছোঁ, 25-5ত পে'মেণ্ট কৰে। এইটোতো ইমানটো হ'ব নালাগে। চাওঁ যে বিলখন কালি ল'ৰাৰ দ্বাৰা মই মোবাইলৰ পৰা উলিয়াই আনিলোঁ, উলিয়াই আনিলে চাইছোঁ কোনো এৰিয়া নাই, চব এৰিয়া নাই, কোনো চব প্ৰিন্সিপালে মনটো আছে, কোনো অসুবিধা হোৱা নাই। কিমান আহা বুলি ক'লে আপুনি? এনেই 1000ৰ পৰাই 1700 ভিতৰত থাকে। এবাৰ আছে 13,04,208 টকা। চিন্তাত মানে মই এটা পেচা থকা মানুহ, এতিয়া যাম ক'ত ৰ'দত, ল'ৰা প্ৰাইভেট চাকৰি কৰে, 5 মিনিট দেৰি হ'লে অফিচাৰে গালি পাৰে, ঘৰৰ ভাত খাই চাকৰি কৰিছা, টাইমতে আহিব নোৱাৰা, অলপ বা গালি পাৰে, ল'ৰাও সময় নাপায়, এইবিলাক কৈ পেলাই টেনচন। মই বিপদ, মই চেণ্টাৰে আছোঁ, মই পেচাত থকা মানুহ, এতিয়া মইতো ক'তো যাব নোৱাৰোঁ ৰ'দত। বেছি হৈছেতো এইবিলাক দখল ধৰা মাটি আৰু কি আৰু এনেকুৱা। মাটি পৰা দখল নাই, এতিয়া বেচিলে মই ভাল নহয় পজিশ্যনটো, 8-10 লাখ মান পাম। নহ'ব নহ'ব, বিল 13,04,208 টকা আছে। গুৱাহাটীৰ পৰা গৰিমা শৰ্মাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।